Hello everyone, welcome to my channel. আজি মই বহুতে হেপি কাৰণ 3 বছৰ মূৰত আজি মই মোৰ ফাৰ্স্ট মেকআপ লাগিছে এইটো বছৰৰ 3 বছৰ মোৰ গ্যাপ হৈ গৈছিল কাৰণ মোৰ প্ৰেগনেন্সি আৰু কৰোনাৰ কাৰণে মই কৰিব পৰা নাছিলো মেকআপটো এতিয়া লৰা 1 বছৰ 8 মাহ হৈছে মই আইতাকৰ লগত থৈ আহিছো সেইকাৰণে বলো মেকআপটো মই এতিয়া আৰম্ভ কৰো আৰু ঘৰৰ পৰা সবে কলে যে তুমি এতিয়া মেকআপটো ষ্টাৰ্ট কৰা সেইকাৰণে মই এতিয়া মেকআপ ষ্টাৰ্ট কৰিব ওলাইছো আৰু এতিয়া মই গৈ আছো কাহিলিপাৰা তো আজি মোৰ পাৰ্টি মেকআপ হয় কালি ব্ৰাইডেল হয় কালি মোৰ ব্ৰাইডেল মেকআপ শুট কৰিবলৈ নহব বিচাৰো যে আপোনালোকৰ আশীৰ্বাদ আৰু ভগৱানৰ আশীৰ্বাদ সদায় মোৰ লগত থাকে মই আহি পাইছো এতিয়া লোকেশনত আৰু হাজবেন্ড যাব এতিয়া অফিসত তো তেও নিজৰ কামত যাব আৰু মই এতিয়া কামত পালোহি ফ্ৰেন্ডছ মোক বেয়া নাপাব মই মেকআপৰ ভিডিঅ'টো দেখাব নোৱাৰিলো কাৰণ মেকআপৰ ভিডিঅ'টো কৰিবলৈ কোনো মানুহ ওচৰত নাছিলে তো মই হেয়াৰ ষ্টাইল কৰি থকা সময়তে কাৰোবাক পালো তো অকমান কলো যে অকমান মানে ভিডিঅ'টো কৰি দিবলৈ তো ইয়াতে অলপমান দেখাব পাৰিলো আপোনাক কোৱাচোন কেনেকুৱা লাগিল মেকআপটো কৰি বা মেকআপটো কৰি কেনেকুৱা লাগিলে বিৰাট ভাল লাগিলে বিৰাট ধুনীয়াকৈ কৰিছে আৰু চবেই ভাল লাগিছে আৰু যেনেকৈ লাগে মানে তেনেকৈ কৰিছে থেংক ইউ অ'কে থেংক ইউ মেকআপটো কৰি হৈ গৈছিলে মোৰ আৰু মই উবেৰখন বুক কৰিলোঁ বুক কৰি এতিয়া উবেৰখন আহি পালে আৰু এতিয়া মই যাব ওলাইছোঁ আহি পালো ঘৰত আৰু এতিয়া দেখিছেনে সবফালে খেলি মেলি হৈ আছে ঘৰত যিহেতু কাম চলি আছে Tata কৈ দিয়ে Tata Tata কৈ দিয়ে না না এই মাত্ৰ আহি পালো ঘৰত অলপমান এতিয়া ফ্ৰেছ হৈ লওঁ দেন আকৌ আহি আছো বেটা আমাৰ টিকলাটো বহুত বেছি কচু দৰজা খোলা পালে একদম দৰজাখন ঢং ঢঙাই থাকিব বস্তু ইফালে ইফালে পেলাব ফ্ৰেছ হৈ লৈ ভাত পানী খাই অলপ শুলো এতিয়া ৰিয়ানচকো মই অলপমান গাখীৰ দিলো আৰু ভাবিছো আমাৰ কাৰণে অলপমান চাহ বনাও আমাৰ ৰিয়ানছে পাপৰ খুব ভাল পায় ৰিং পাপৰ খাই মই যেতিয়াই চাহ খাওঁ তাক বহাই লওঁ লগত আৰু এনেকৈ পাপৰ খাওঁ মায়ে ৰাতিৰ কাৰণে হাঁহৰ মাংস আনিছিলে তো ভাবিলোঁ ৰেচিপিটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আমি ঘৰত যেনেকৈ বনাওঁ সেনেকেই হয় খালি ষ্টাইলটোহে অলপ বেলেগ মই তেল গৰম হোৱাৰ পাছত ইয়াতে দিছোঁ শুকান জলকীয়া আৰু তেজপাত ভালকৈ ভাজি লৈছোঁ এইখিনি ভাজি এতিয়া দিছোঁ মই পিঁয়াজখিনি দিলোঁ পিঁয়াজখিনি যেতিয়া ভালকৈ ভাজা হৈ গৈছে মই দিছোঁ আদা নহৰুখিনি দি লৈ এতিয়া মাংসখিনি দি দিছোঁ সেইখিনি ভালকৈ ভাজি লৈ যেতিয়া অকণমান কালাৰ হোৱাৰ পাছত মই কোমোৰা আৰু আলু দি পিনে ভালকৈ ভাজি লৈছোঁ এতিয়া নিমখ আৰু হালধি দি লৈছোঁ তাৰপৰা মছলা মই ধনিয়া আৰু জিৰা দিছোঁ আৰু ৰেড চিলি দি দিছোঁ দি লৈ এতিয়া ভালকৈ লৰাই লৈছোঁ লৰাই লৈ এতিয়া গৰম পানী দি দিছোঁ যেতিয়া পিছোঁ দি লৈ এতিয়া গৰম মছলা পিচি থোৱা আছে সেইখিনি দি দিলোঁ এতিয়া আমাৰ খানা ৰেডি এয়া চাওকচোন আজি ৰাতি ফ্ৰেণ্ডছ আজি ভিডিঅ'টো ইমানলৈকে আছিলে আকৌ নেক্সট ভিডিঅ'টো আপোনালোকক লগ পাই আছোঁ বাই বাই